ৱেলকাম টু মাই কিচেন। কেনেকুৱা লাগিছে বঢ়িয়া লাগিছেনে? মই এতিয়া ৱাৰেচ খাম। ৱাৰেচ ৱাৰেচ কেনেকৈ খায় মই আপোনাক ধুৱাই দি আছোঁ। এতিয়া মানে এইটো মই ফুটাই ল'লোঁ, কিন্তু চাবা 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 পৰিয়ে গ'ল, পৰিয়ে গ'ল, চাবা চাবা ফুটাই লৈ আছোঁ। চাবা বঢ়িয়া বঢ়িয়া মই ৱাৰেচ খাই আছোঁ, কিন্তু বতৰটো গ'ল গ'ল, মই ৱাৰেচ খাওঁ। চাবা বঢ়িয়া টেষ্টি ৱাৰেচ আছে, বঢ়িয়া টেষ্টি। বিছটকীয়া ৱাৰেচ ৱাৰেচ আপোনালোকৰ বেমাৰ আজাৰ আজি চব ঠিক হৈ যাব, পেট বিষ জ্বৰ ঠিক কৰিব, খাই লওক ৱাৰেচ। ডেলিভারি মধ্যে এখানে এই পুরে ওয়ারেস হইল। বাদ দিয়া ধন্যবাদ।